Hello everyone, মই ৰিতুমণি আকৌ আহিছো আজি আপোনালোকৰ ওচৰত নতুন এটা ভিডিঅ লৈ আজিৰ ভিডিঅটো হৈছে আজি মই দোকানৰ কাপোৰ উঠাব আহিছিলো ফেন্সি বজাৰত মাল উঠাব আহিছিলো মানে মোৰ দোকানৰ মাল উঠাব আহিছিলো তাকে লগ পালো মোৰ সৰু কালৰে বান্ধৱী বহুত মানে মৰমৰ বান্ধৱী আছিল বিয়া হৈ গ'ল মাছখোৱাত তাকে লগ পালো পাই মানে তাই একদম এৰিয়ে নিদিলে আহিবই লাগিব তাই বোলে আজি আনিব আছিলে তাকে আপোনালোকক অকণমান দেখাই দিম ভিডিঅ' চাই থাকিব একলৈ এতিয়া চাহ বনাই আছে আৰু বাকীখিনি দেখাই আছো এজনী ছোৱালী রুম মানে ঘর এটা ইমান ধুনিয়া লাগিছে মানে খুব ধুনিয়াকৈ সজাইছে চাব পাৰি চোৱা এখন বিছনা মানে বহুত মৰম লাগিছে আৰু ৰুম কেইটা আকৌ বাকী ৰুম দেখাই আছোঁ এইফালে এটা ৰুম ড্ৰয়িং ৰুম ইমান ধুনীয়াকৈ সজাই ৰাখিছে ৰুমটো চাওক আকৌ এইফালে এটা আছে ৰুম এইটো এটা এয়া মোৰ কাপোৰ আনিব গৈছিলোঁ কাপোৰ উঠাই লৈ আহিছোঁ দোকানৰ কাপোৰ মানে বহুত ধুনীয়াকৈ সজাইছে আৰু ৰুমকেইটা যদিও সৰু সৰু ইমান ধুনীয়াকৈ সজাই ৰাখিছে কিয় ইমান খাজিছা আজি মোৰ মাৰ এনিভাৰ্চাৰি হয় মা দেউতাৰ সেইটোৰ কাৰণে হয় নেকি ধুনীয়া লাগিছে ধুনীয়া নহয় দে ধুনীয়া মানুহ মনৰ পৰা হ'ব লাগে চেহেৰাৰ পৰা নহয় মাকৰ এনিভাৰ্চাৰি তাই খাজি আছে কিমান ধুনীয়া লাগিছে চোৱা একো ভাল লগা নাই হ'ব লাগিছে কালাৰ চালাৰ বুজি নাপালো আৰু ভাল লাগিছে তাৰ মানে বুজি এটো মানে অকমান আনন্দ দেৱ চালে আ বহ বহ মানে এনিভাৰ্চাৰি যাৰ ভাইজান মানে ভাইজানে ষ্টাইল কৰিব এতিয়া পিন্ধিব দি আছো মানে গিফট দিছে তো পিন্ধি চাব দিছে এক্সএল এটা এক্সএল লাই 40 না 42 এ আম্মা তো করব নয় এইফালে রান্ধনি পুরা বনাই যাত ব্যস্ত ঝাড়ু মারি আছে বন্ধ হয় এইটো মেজিক কেন্দ্র নয়
I'm going to go to the house. I'm going to go to the house.